এই আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অৰুণিমা গোস্বামীয়ে। এতিয়া প্ৰধান বাতৰিসমূহ। এনআৰচিৰ নামত ভাৰতীয় মূলৰ নাগৰিকক ভীতিগ্ৰস্ত কৰিবলৈ বহুলোকে অপচেষ্টা চলোৱা বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। মাজুলীত অনুষ্ঠিত ৰাজ্যিক বিজেপিৰ কাৰ্যনিৰ্বাহকৰ বৈঠকৰ আজি সামৰণি। আগন্তুক লোকসভা নিৰ্বাচনকে ধৰি সকলো নিৰ্বাচনৰ বাবে দলৰ ৰণনীতি প্ৰস্তুত কৰিবলৈ কাৰ্যনিৰ্বাহকৰ বৈঠকত প্ৰস্তাৱ গ্ৰহণ। মাজুলীৰ কমলাবাৰী ঘাট আৰু নিমাতীঘাটৰ মাজত নিয়মীয়া ৰ' ৰ' সেৱা আৰম্ভ। শীঘ্ৰে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত চলোৱা হ'ব আন এখন ৰ' ৰ'। মৰিগাঁৱৰ বিদেশী ন্যায়াধীকৰণে ঘোষণা কৰা তিনিগৰাকী বাংলাদেশী মহিলাক আৰক্ষীৰ দ্বাৰা গ্ৰেপ্তাৰ। আৰু অস্কাৰৰ বাবে নিৰ্বাচিত হোৱা ফিলেজ ৰস্তৰলৈ ৰাজ্য চৰকাৰে ঘোষণা কৰা 1 কোটি টকাৰ অনুদান আজি মুকলি। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে কয় যে এন আৰ চিৰ নামত ভাৰতীয় মূলৰ নাগৰিকক ভীতিগ্ৰস্ত কৰিবলৈ বহুলোকে অপচেষ্টা চলাই আছে। মাজুলীত কালিৰে পৰা অনুষ্ঠিত ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কাৰ্যনিৰ্বাহকৰ বৈঠকৰ আজি দ্বিতীয় দিনাৰ ভাষণত মুখ্যমন্ত্ৰীয়ে এই ক্ষেত্ৰত কোনো ভাৰতীয় নাগৰিক শংকিত হ'ব নালাগে বুলি স্পষ্ট কৰি দিছে। তেওঁ কয় যে অসমীয়া জাতিয়ে 17 বাৰ মোগলক পৰাস্ত কৰি এসময়ত এছিয়াৰ সমগ্ৰ কৃষ্টান্তক মোগলৰ আগ্ৰাসনৰ পৰা ৰক্ষা কৰিব পাৰিছিল। সেয়ে একেধৰণৰ অপশক্তিয়ে এতিয়াও ৰাজ্যখনত অপচেষ্টা চলাই থকা বুলি উল্লেখ কৰি তেওঁ এনে প্ৰচেষ্টাত প্ৰতিহত কৰিবৰ বাবে প্ৰতিজন অসমীয়া সদায় প্ৰস্তুত থাকিব লাগিব বুলি মত পোষণ কৰে। ৰাজ্যখনত বৰ্তমান চৰকাৰে চলাই থকা উন্নয়নী প্ৰক্ৰিয়াৰ প্ৰসংগত তেওঁ কয় যে ঔদ্যোগিক বিকাশৰ বাবে অনুষ্ঠিত কৰা এডভান্টেজ আছামৰ পাছতে ৰাজ্যত প্ৰায় 8000 কোটি টকা বিনিয়োগ কৰা হৈছে। কংগ্ৰেছে গোটবন্ধনৰ বাবে চলোৱা প্ৰচেষ্টা প্ৰসংগত তেওঁ কয় যে দলটোৰ এনে প্ৰচেষ্টা প্ৰকৃততে অচল পইচা স্বৰূপ হৈ পৰিছে, কাৰণ কংগ্ৰেছৰ শীৰ্ষ নেতায়ো স্বীকাৰ কৰিছে যে ৰাজ্যখনত বৰ্তমান শান্তি প্ৰতিষ্ঠা হৈছে। আজি দ্বিতীয় দিনৰ বৈঠকত অন্যান্যসকলৰ উপৰি ভাৰতীয় জনতা পাৰ্টীৰ ৰাষ্ট্ৰীয় সাংগঠনিক সাধাৰণ সম্পাদক ৰামলাল, নেডাৰ আহায়ক তথা স্বাস্থ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মা, কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাই, সাংসদ বিজয় চক্ৰৱৰ্তী, প্ৰদান বৰুৱা, ৰমেন ডেকা, অসম মন্ত্ৰীসভাৰ সদস্য পৰিমল শুক্লবৈদ্য প্ৰমুখ্যে দলৰ নেতৃবৰ্গ উপস্থিত থাকে। দ্বিতীয় দিনৰ বৈঠকতো সভাপতিত্ব কৰি দলৰ ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাসে দলৰ প্ৰতিগৰাকী সাংসদ, মন্ত্ৰী, বিধায়ক, নিকায় নিগমৰ অধ্যক্ষ, উপাধ্যক্ষ আদি আটাইকে গাঁও, চহৰ, নগৰ আদি স্থিতি ৰাইজৰ মনৰ কথা বুজ ল'বলৈ আহান জনায়। অজয় ভাৰত অটল ভাজপা শীৰ্ষক নতুন শ্লোগানেৰে ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক কমিটীয়ে আজি বৈঠক আৰম্ভ কৰে। নদীদ্বীপ মাজুলীৰ জলপথৰ যোগাযোগ সুগম কৰাৰ অৰ্থে আজি ৰাজ্য চৰকাৰে কমলাবাৰী ঘাট আৰু নিমাতীঘাটৰ মাজত অত্যাধুনিক ৰ' ৰ' ফেৰী সেৱাৰ চলাচল আৰম্ভ কৰিছে। মাজুলীৰ কমলাবাৰী ঘাটত এম ভি ভূপেন হাজৰিকা নামৰ এই ৰ' ৰ'খন সেউজ পতাকা জোকাৰি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে আনুষ্ঠানিকভাৱে মুকলি কৰে। উদ্বোধনী অনুষ্ঠানত কেইবাগৰাকী মন্ত্ৰী, সাংসদ, বিধায়ক আৰু ভালেসংখ্যক বিশিষ্ট ব্যক্তিয়ে অংশগ্ৰহণ কৰে। একেবাৰতে 100 যাত্ৰীৰ উপৰি 25 টনকৈ সামগ্ৰী আৰু 8 ট্ৰাক তথা সৰু গাড়ী কঢ়িওৱাৰ ক্ষমতাসম্পন্ন এই ৰ' ৰ'খনে অঞ্চলটোৰ জনসাধাৰণক যথেষ্ট পৰিমাণে সহায় কৰিব বুলি মুখ্যমন্ত্ৰী সোণোৱালে মত পোষণ কৰে। উল্লেখযোগ্য যে ইয়াৰ পূৰ্বে এম ডি গোপীনাথ বৰদলৈ নামৰ আন এখন ৰ' ৰ' চুবুৰী আৰু সাতকুমাৰীৰ মাজত চলাই থকা হৈছে। সূত্ৰটোৱে আৰু জনোৱা মতে অহা বছৰৰ মাৰ্চ ভাগতে গুৱাহাটী আৰু উত্তৰ গুৱাহাটীৰ মাজত আন এখন ৰ' ৰ' চলোৱা হ'ব। কাৰ্বি আংলং জিলাৰ পূব কাৰ্বি আংলঙৰ লাহৰিজনত সেনাবাহিনীয়ে চলাই থকা উগ্ৰপন্থী বিৰোধী অভিযানত অলপতে অস্ত্ৰ শস্ত্ৰসহ এজন উগ্ৰপন্থীক গ্ৰেপ্তাৰ কৰা হয়। জিলাখনত শান্তি আৰু সুস্থিৰতা বজাই ৰখাৰ উদ্দেশ্যে চলাই থকা এই অভিযানৰ অংশস্বৰূপে চোৰাংচোৱাৰ পৰা লাভ কৰা তথ্যৰ ভিত্তিত সেনাবাহিনীৰ ৰেড হৰ্ণ ডিভিজনে অসম আৰক্ষীৰ সৈতে যুটীয়াভাৱে উগ্ৰপন্থীজনক গ্ৰেপ্তাৰ কৰে। উগ্ৰপন্থীজনৰ পৰা 5টা পিষ্টল আৰু অন্যান্য অস্ত্ৰ শস্ত্ৰ উদ্ধাৰ কৰা হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে আজি লোকনায়ক জয়প্ৰকাশ নাৰায়ণৰ জয়ন্তী উপলক্ষে নেতাগৰাকীৰ স্মৃতিত শ্ৰদ্ধা জ্ঞাপন কৰে। এটা টুইট বাৰ্তাত শ্ৰীকোবিন্দে কয় যে মুক্তিযোদ্ধা আৰু গণতন্ত্ৰৰ প্ৰতীক নাৰায়ণে ব্যক্তি স্বাধীনতা আৰু মৰ্যাদাৰ হকে আপোচবিহীনভাৱে যুঁজ দিবলৈ দেশবাসীক উৎসাহিত কৰিছিল। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এটা বাৰ্তাত কৈছে যে দেশৰ গণতান্ত্ৰিক গাঁথনি অক্ষুণ্ণ ৰখাৰ ক্ষেত্ৰত লোকনায়কগৰাকীৰ প্ৰতিশ্ৰুতিবদ্ধতাৰ কথা চিৰস্মৰণীয় হৈ ৰব। তদুপৰি ভাৰতৰ স্বাধীনতা আন্দোলন আৰু অনগ্ৰসৰ লোকৰ কল্যাণৰ ক্ষেত্ৰত তেওঁ গ্ৰহণ কৰা প্ৰচেষ্টা দেশে সদায় স্মৰণ কৰিব। প্ৰধানমন্ত্ৰী মোদীয়ে আজি লগতে নানাজী দেশমুখৰ জয়ন্তী উপলক্ষে তেওঁৰ প্ৰতি শ্ৰদ্ধা জ্ঞাপন কৰে। এটা টুইট বাৰ্তাত শ্ৰীমোদীয়ে কয় যে নানাজীয়ে দেশৰ গ্ৰামাঞ্চলৰ বিকাশ আৰু শ্ৰমজীৱী কৃষকসকলৰ কল্যাণৰ বাবে অবিশ্ৰান্তভাৱে কাম কৰি গৈছে।
মৰিগাঁও জিলাৰ সীমান্ত শাখাৰ আৰক্ষীয়ে আজি বিদেশী ন্যায়াধীকৰণৰ দ্বাৰা ঘোষিত তিনিগৰাকী বাংলাদেশী মহিলাক গ্ৰেপ্তাৰ কৰিছে। জিলাখনৰ লাহৰিঘাট থানাৰ অন্তৰ্গত জুৰিবৰৰ পৰা গ্ৰেপ্তাৰ কৰা মহিলা কেইগৰাকী হৈছে আমিৰণ নেচা, চাহেৰণ নেচা আৰু ফাতিমা খাতুন। তিনিওগৰাকী মহিলাকে ওছমান আলী নামৰ এজন লোকৰ পত্নী বুলি জানিব পৰা গৈছে। উল্লেখযোগ্য যে মৰিগাঁও দুই নম্বৰ বিদেশী ন্যায়াধীকৰণ আদালতে এটা গোচৰ সংক্ৰান্তত এই মহিলাকেইগৰাকীক বিদেশী বুলি ঘোষণা কৰিছে। অসম চৰকাৰে অস্কাৰ প্ৰতিযোগিতালৈ নিৰ্বাচিত হোৱা ভিলেজ ৰকষ্টাৰ ছবিখনৰ নিৰ্মাতা আৰু পৰিচালক হিমা দাসলৈ আজি 1 কোটি টকাৰ অনুদান মুকলি কৰি দিছে। চৰকাৰী সূত্ৰই জনোৱা মতে অস্কাৰ প্ৰতিযোগিতাৰ বাবে প্ৰয়োজনীয় এই ধন দিবলৈ চৰকাৰে পূৰ্বে ঘোষণা কৰিছিল। ধন মুকলি কৰি দিয়াৰ বাবে হিমা দাসে অসম চৰকাৰক ধন্যবাদ জ্ঞাপন কৰিছে। তেওঁ লগতে অসম গণ পৰিষদৰ প্ৰতিও কৃতজ্ঞতা জ্ঞাপন কৰিছে। ৰাইজৰ এনে প্ৰচেষ্টাই প্ৰতিযোগিতাত সজোৰে প্ৰচেষ্টা চলোৱাত তেওঁক সহায় কৰিব বুলি আশা প্ৰকাশ কৰিছে। দৰং জিলাৰ চিপাঝাৰ আৰক্ষী থানাৰ অন্তৰ্গত ভেৰুৱা গাঁও যোৱা 29 ছেপ্টেম্বৰত আয়োজিত পতঞ্জলি যোগ শিবিৰত শ্ৰীমন্ত শংকৰদেৱৰ প্ৰতি অপমানসূচক মন্তব্য কৰা সতীনাথ বাৰাল নামৰ লোকজনক আজি দৰং আৰক্ষীয়ে হাওৰাত গ্ৰেপ্তাৰ কৰে। জিলাখনৰ আৰক্ষী এটা দলে কলকাতাত অভিযান চলাই হাওৰাৰ পৰা গ্ৰেপ্তাৰ কৰা বাৰালক আজি বিয়লি মঙলদৈলৈ অনাৰ পিছত আদালতত হাজিৰ কৰোৱা হয়। উল্লেখযোগ্য যে মহাপুৰুষজনৰ প্ৰতি কৰা অসন্মানজনক মন্তব্যই ৰাজ্যজুৰি প্ৰতিক্ৰিয়া সৃষ্টি কৰাৰ লগতে জিলাখনৰ বিভিন্ন স্থানত ভালেমান লোকে সতীনাথ বাৰালৰ বিৰুদ্ধে সুকীয়াকৈ এজাহাৰ দাখিল কৰিছিল। ৰাজ্যৰ 17খন জিলাত যোৱা 8 অক্টোবৰৰ পৰা অনুষ্ঠিত দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱৰ আজি সামৰণি পৰে। কামৰূপ জিলাৰ আমিনগাঁৱৰ চৌকীগেটৰ চৌকী আঞ্চলিক উচ্চ মাধ্যমিক বিদ্যালয়ত আজি অসম চৰকাৰৰ মুখ্য সচিব অলোক কুমাৰে মূল্যায়ন কৰে। গুণোৎসৱৰ লেখীয়া পদক্ষেপে ৰাজ্যৰ শিক্ষা ব্যৱস্থালৈ আমূল পৰিৱৰ্তন আনিব বুলি মুখ্য সচিবগৰাকীয়ে আশা প্ৰকাশ কৰে। উল্লেখযোগ্য যে এইবাৰৰ গুণোৎসৱক 9ম শ্ৰেণীকো আওতালৈ অনা হৈছে। ধেমাজিৰ বৰবাম অংশৰ 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত আজি দুখন যাত্ৰীবাহী বাহনৰ মাজত হোৱা সংঘৰ্ষত দুজন লোক নিহত হোৱাৰ লগতে 5জন লোক আহত হৈছে। নিহত লোক দুজন বাবু চেতিয়া আৰু টংকেশ্বৰ হাজৰিকা বুলি চিনাক্ত কৰা হৈছে। আহতসকলৰ এজনক অতি সংকটজনক অৱস্থাত ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয় হাস্পতাললৈ প্ৰেৰণ কৰা হৈছে। আমালৈ এইমাত্ৰ অহা বাতৰি মতে অৰুণাচল প্ৰদেশত টিপিনৰ পৰা পশ্চিম টিপিনলৈ উৰা মৰা ভাৰতীয় বিমান বাহিনীৰ MI-17 হেলিকপ্টাৰ এখন আজি অনিবাৰ্য কাৰণত জৰুৰীভাৱে অৱতৰণ কৰাব লগা হয়। জৰুৰী অৱতৰণৰ কাৰণ সম্পৰ্কে এতিয়াও জানিব পৰা হোৱা নাই। হেলিকপ্টাৰখনত থকা 16জন যাত্ৰী এই জৰুৰী অৱতৰণৰ সময়ত সুৰক্ষিত হৈ থকা বুলি চৰকাৰী সূত্ৰই জনাইছে। চিৰাং জিলাৰ খালিগাঁৱৰ কুকুৰমাৰীৰ কাৰ্বন ৰিচৰ্চ লিমিটেড নামৰ উদ্যোগটো বন্ধ কৰাৰ দাবীত চিৰাং জিলা BPSA ৰূপায়ণ কৰা অনিৰ্দিষ্টকালীন আন্দোলনে আজি 8ম দিনত কৰি দিছে। আজি ৰাজ্যৰ সমাজ কল্যাণ মন্ত্ৰী প্ৰমীলা ৰাণী ব্ৰহ্মই এই প্ৰতিবাদী কাৰ্যসূচীত অংশগ্ৰহণ কৰি কয় যে তেওঁ পূৰ্বে বন আৰু পৰিৱেশ মন্ত্ৰী হৈ থকা সময়ত প্ৰদূষণৰ বাবে উদ্যোগটো বন্ধ কৰি দিয়া হৈছিল আৰু আধুনিক যন্ত্ৰপাতিৰ ব্যৱহাৰেৰে উদ্যোগটোৰ কৰ্তৃপক্ষক চলাবলৈ কোৱা হৈছিল। লখিমপুৰৰ দলহাট আৰক্ষীয়ে যোৱা নিশা এটা নকল সোণৰ বেপাৰীৰ লগতে এই ঘটনাৰ লগত জড়িত 5জন লোকক গ্ৰেপ্তাৰ কৰে। নকল সোণৰ বেপাৰীজনক গ্ৰেপ্তাৰ কৰিবলৈ লোৱাৰ সময়ত একাংশ দুষ্কৃতিকাৰীয়ে আৰক্ষী দলটোক আক্ৰমণ কৰাত এজন জোৱান আহত হয়। বৰ্তমান তেওঁ উত্তৰ লখিমপুৰ অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন হৈ আছে। যোৰহাট ষ্টেডিয়ামৰ বাণিজ্যিক বিপণীৰ চৌহদত আজি অসম প্ৰকাশন পৰিষদে গ্ৰন্থ বিপণী মুকলি কৰে। বিশিষ্ট লেখক তথা বিজ্ঞানী শান্তনু তামুলীয়ে গ্ৰন্থ বিপণীৰ দ্বাৰ উদ্ঘাটন কৰি অসম প্ৰকাশন পৰিষদে অসমীয়া ভাষা সাহিত্য সংস্কৃতিলৈ আগবঢ়োৱা অৱদানৰ বিষয়ে উল্লেখ কৰে। আজি উদ্বোধনী অনুষ্ঠানত পৰিষদৰ দ্বাৰা প্ৰকাশিত 3খন গ্ৰন্থ উন্মোচিত কৰা হয়। তিৱা সাংস্কৃতিক সমাজৰ দুদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত 29 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ আজি সামৰণি কৰে। তিৱা জনগোষ্ঠীৰ কৃষ্টি সংস্কৃতি বজাই ৰখাৰ বাবে অনুষ্ঠানটোৱে সক্ৰিয় ভূমিকা গ্ৰহণ কৰি আহিছে। অনুষ্ঠানত সদৌ তিৱা ছাত্ৰ সন্থাৰ সভাপতি দীপেন মৎসঙে গুৱাহাটী মহানগৰ সম্প্ৰসাৰণ অধিনিয়মৰ বিৰোধিতা কৰি অসমৰ ভূমিপুত্ৰ তিৱাসকলৰ কৃষ্টি সংস্কৃতি সংৰক্ষণৰ বাবে উপযুক্ত ব্যৱস্থা গ্ৰহণ কৰিবলৈ চৰকাৰক আহান জনায়। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰি কেইটামান আকৌ এবাৰ। NRCৰ নামত ভাৰতীয় মূলৰ নাগৰিকক ভীতিগ্ৰস্ত কৰিবলৈ বহুলোকে অপচেষ্টা চলোৱা বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ মন্তব্য। আগন্তুক লোকসভা নিৰ্বাচনকে ধৰি সকলো নিৰ্বাচনৰ বাবে দলৰ ৰণনীতি প্ৰস্তুত কৰিবলৈ কাৰ্যনিৰ্বাহকৰ বৈঠকত প্ৰস্তাৱ গ্ৰহণ। মাজুলীৰ কমলাবাৰী ঘাট আৰু নোলাতীঘাটৰ মাজত নিয়মীয়া ৰ' ৰ' সেৱা আৰম্ভ আৰু অস্কাৰৰ বাবে নিৰ্বাচিত হোৱা ভিলেজ ৰকষ্টাৰ্ছলৈ ৰাজ্য চৰকাৰে ঘোষণা কৰা 1 কোটি টকাৰ অনুদান আজি মুকলি। এতিয়াৰ বাতৰি ইমানতে অন্ত পৰিল।